কবিতাৰ শিৰোনাম অ মোৰ গানৰ ধুমুহা। কবি ডক্টৰ ৰঞ্জু ঠাকুৰীয়া, আবৃত্তি ডক্টৰ নিলোৎপল শৰ্মা। অ মোৰ গানৰ ধুমুহা, সাগৰ তলিত শুবলৈ তোমাৰ কি যে নিৰ্লোভ হেঁপাহ, পাখি মেলি আকাশ চুবলৈ তোমাৰ কত যে দুৰন্ত বাসনা। তুমি সাগৰ তলিৰ শংখ হৈ উঠি আহিলা, তোমাৰ মৌন শংখ নিনাদত আন্দোলিত হল অসমৰ আকাশ বতাহ। তেজ মঙহৰে পৃথিৱী নেউচি জ্বলি জ্বলি ৰল মাথো চাই, দপদপাই জ্বলা চিতাৰ জুয়ে দহি নিলে জাতিক, দহি নিলে জাতিৰ স্বাভিমান। কাছক চাহন্তে মানিক হেৰুৱালো কোন ৰখাতলে, অ মোৰ গানৰ ধুমুহা উঠি আহা আকৌ জাতিক জগাবলে। সোণেৰে সজোৱা পজা জহি খহি যাবলৈ নিদিবি। হেৰ অসমীয়া, এই কথা কবলৈ তেওঁৰ গানৰ ধুমুহা আছে। বলক ধুমুহা, গানৰ ধুমুহা বলক, বলিছে ধুমুহা অসমীয়াৰ হৃদয়ৰ আহে আহে কোহে কোহে। আজি সেই গানৰ ধুমুহাৰ কঁপনি, সেই ধুমুহাৰ শুশুৱনি। সাগৰৰ পৰা নদীলৈ, নদীৰ পৰা সাগৰলৈ, চিৰপ্ৰবাহমান তোমাৰ কণ্ঠৰ জলধাৰ। অ মোৰ গানৰ ধুমুহা, শুকৰ কলীয়া ডাৱৰ ফালি চিৰকাল বিচাৰিম তোমাৰ সুৰৰ নিজৰা। মায়াবিনী ৰাতিৰ বুকু ফালি বোৱাই দিয়া কৰল নাথিনী গংগা, কণ্ঠৰ অমৃত সিন্ধু সিঁচি ঘৰে ঘৰে আজলি ভৰাই দিয়া গানৰ মণি মুকুতা। অসমীয়াই ৰজে অ মোৰ গানৰ ধুমুহা, জাতিৰ বুকু উপচাই আকৌ গোৱানা, আকৌ গোৱানা। ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন। ধুমুহাৰ সতে মোৰ বহু যুগৰে নাচোন। দাৰাৰা ৰে ৰে দেৰাৰা ৰে ৰে ৰে। মাজুলীৰ ছোৱালীজনীৰ সৈতে দৰিয়া ঘাটত কথা পতা, কোৱা তুমি সেয়া জানো হ'ব পাৰে শেষ কথা? গানৰ ধুমুহাই সদায় ৰিঙিয়াব, গানৰ ধুমুহাই সদায় নিচুকাব তাইৰ পাৰ ভগা, তাইৰ পাৰ ভগা দুখৰ বতৰা। মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই। মোৰ জাতি নাই, মোৰ ধৰ্ম নাই,
মোৰ কোনো ভগৱান নাই বুলি কৈ তুমি অসমৰ গৌতম হলা। সৌ তাহানিতে গৌতমৰ পৰা বুদ্ধলৈ তোমাৰ ৰূপান্তৰৰ যাত্ৰা কিমান যে কষ্টকৰ আছিল। একবিংশ শতিকাত তোমাৰ বুদ্ধ হোৱাৰ কৃচ্ছ সাধনা কিমান যে গভীৰ আছিল, কিমান যে গভীৰ আছিল। অথচ তোমাৰ ৰূপান্তৰৰ যাত্ৰাপথত প্ৰতি পলে প্ৰতিক্ষণে একবিংশ শতিকাৰ কিমান যে প্ৰলোভন, কিমান যে প্ৰলোভন। সেউজীয়াবোৰ তোমাৰ বাবে কেৱল সেউজীয়া নাছিল, তোমাৰ বাবে আছিল প্ৰকৃতি মাতৃ, যাক খাবতি তুমি অনুভৱ কৰিছিলা মাতৃস্পৰ্শ সুখ। আহ, কি তোমাৰ অপূৰ্ব অনুভৱ বগলী কপিকুল, আৰু যে কত কিমান তোমাৰ ঘৰৰ মানুহ, তোমাৰ আপোন গোত্ৰ। আৰু যে সেই শীতৰ ৰাতি থেতুৱে লগা জাৰত কঁপি থকা পথৰ দাঁতিৰ অসহায় অখ্যাত বন্ধুজনক তুমি পিন্ধাই দিলা তোমাৰ গাৰ সেই নুমাল জেকেটটো। আৰু শুনা, সেই মুহূৰ্ততে তুমি সেইদিনা হৈ পৰিলা অসমৰ ৰজা মাঘ, অসমৰ ৰজা মাঘ। যি ৰজা মাঘ আছিল মেঘৰ দৰে পৰোপকাৰী। হে হয়তো তোমাৰ মৰমৰ বাবে হেঁপাহেৰে বাট চাই ৰয় শত সহস্ৰ আৰ্ত নিশ্চ আৰু অসহায় সত্তা। অ' মোৰ গানৰ ধুমুহা, তুমিয়েই বুজাই দিছিলা, তুমিয়েই দেখুৱাই দিছিলা যীশু খ্ৰীষ্টৰ সেই অমৰ বাণী। God save the world, God save the child, humble the strong, strengthen the mild. মৰমেহে মানুহক জীয়াই ৰাখে, মৰমেহে মানুহক জীয়াই ৰাখে। পলিটিক্স নকৰিবা বন্ধু, পলিটিক্স নকৰিবা বন্ধু। অ' মোৰ গানৰ ধুমুহা, তোমাৰ সৰলতাই তোমাৰ স্বৰ্ণালংকাৰ, তোমাৰ সৰলতাই তোমাৰ আভৰণ। কিন্তু জাতি মাটি ভেটিৰ কথা ওলালেই তোমাৰ সৰল কণ্ঠ হৈ পৰে বজ্ৰ কঠোৰ। সাহসৰ পদূলিত তুমি তোলা গানৰ লহৰে জাতিক দিয়ে সঞ্জীৱনী, মহা সঞ্জীৱনী। অ' মোৰ অকৰা গানৰ ধুমুহা, জাতিক জগোৱা গান আৰু কোনেনো গাব। যদি কেতিয়াবা ক্লান্তি অৱসাদত শুই পৰিব খোজে শৰাই খুটীয়া ডেকা, যদি কেতিয়াবা ক্লান্ত অৱসাদত থমকি ৰব খোজে জাতিৰ ভৰিৰ খোজ, যেতিয়াই অস্তমিত সূৰ্যৰ দৰে পশ্চিম আকাশত লুকাব খোজে মানৱতাবোধৰ সোণালী মৌচাক। মহাকালৰ সিপাৰৰ পৰা তুমি ৰিঙিয়াই গাবা, তুমি গাবা, তুমি গাবা। পূৰ্বাচলত পুনৰ নিনাদিতা হ'ব অমৃত কণ্ঠৰ শংখধ্বনি, সাগৰ তলিৰ শংখধ্বনি।
লুইত কণ্ঠৰ শংখধ্বনি La, la, la.